2 দুগুণ 4 2 3 গুণ 6 2 4 গুণ 8 ব্যালেন্স হওয়া নাই 2 5 গুণ 10 ব্যালেন্স নমস্কাৰ ভিউয়াৰ্স আজি মই আলোচনা কৰিম এফএলএনৰ এটা প্ৰধান টিএলএম ম্যাথছ ব্যালেন্স গতিকে আপোনালোকে ইটো আপোনালোকৰ বিদ্যালয়ত পাইছে আৰু ইটো কেনেদৰে সংযোগ কৰে ইয়াত আপুনি নিশ্চয় গম পাইছে ইটো হৈছে লগ গতিকে ইটো লগটো আপুনি ইয়াতে মাৰি দিব লগটো মাৰি দিয়াৰ পিছত ইটো এনেদৰে ব্যালেন্স হ'ব দুফালে সমান সমান নাম্বাৰ দিয়া আছে ইফালে 1 ৰ পৰা 9 আৰু 10 লৈকে দিয়া আছে আৰু ইডিও আমাৰ লেফট সাইডেও 1 ৰ পৰা 10 লৈকে দিয়া আছে আৰু এইবিলাক হৈছে আমাৰ কাঠি গতিকে ইটোৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক আমি কি কি ধাৰণা দিব পাৰিম প্ৰথমতে আমি সংখ্যাৰ ধাৰণা দিব পাৰিম 1 2 3 4 5 6 7 8 9 9 ৰ পিছত 10 9 লৈকে আমি সংখ্যাৰ ধাৰণা দিব পাৰিম আৰু তাৰ পিছত সংখ্যা ধাৰণা দিয়াৰ পিছত ডাঙৰ আৰু সৰু কোনটো সংখ্যা ডাঙৰ কোনটো সংখ্যা সৰু হেতু ধাৰণা দিব পাৰিম তাৰ পিছত যোগৰ ধাৰণা বিয়োগৰ ধাৰণা পূৰণৰ ধাৰণা আৰু হৰণৰ ধাৰণাটো আপুনি ক্লাস 3 দিব পাৰিব ক্লাস 2ত আপুনি হৰণৰ ধাৰণাটো দিব নালাগে অকল যোগ বিয়োগটো দিব পাৰিব পূৰণ আৰু হৰণ আপুনি ক্লাস 3 দিব পাৰিব প্ৰথমতে আপুনি সংখ্যাৰ ধাৰণা কেনেকৈ দিব প্ৰথমতে ইয়াতে 1 2 3 এনেকৈ আপুনি কাউন্ট কৰি ছাত্ৰ ছাত্ৰীসকলক সংখ্যাৰ ধাৰণাটো 9 লৈকে দি দিব আৰু ইফালে আপুনি 1 2 3 4 কৰি 1 2 3 4 এনেদৰে এটো সংখ্যাৰ ধাৰণা এনেদৰে আপুনি দুফালে সমান সমান ষ্টিক দি পেলাই আপুনি এইদৰে সংখ্যাৰ ধাৰণাটো দিব পাৰিব 5 6 7 8 9 10 ইফালে 8 মোৰটা দুটা কম আছে এইদৰে ছাত্ৰ ছাত্ৰীসকলক সংখ্যাৰ ধাৰণাটো দিব পাৰিব সংখ্যাৰ ধাৰণা দিয়াৰ পিছত মই এইবিলাক উলিয়াই লৈছো সংখ্যাৰ ধাৰণা দিয়াৰ পিছত আপুনি ছাত্ৰ ছাত্ৰীসকলক ডাঙৰ আৰু সৰু সংখ্যাৰ ধাৰণাটো দিব পাৰিব কেনেদৰে দিব সো সংখ্যাৰ ধাৰণাৰ মাজত আৰু এটা ধাৰণা আপুনি দিব পাৰিব দুটা সংখ্যাৰ মাজত তুলনা সো দুটা সংখ্যাৰ মাজত তুলনা কৰিবৰ কাৰণে আপুনি প্ৰথমতে ছাত্ৰ ছাত্ৰীসকলক যিকোনো এটা সংখ্যাত এনেদৰে দিবলৈ ক'ব আৰু তাৰ পিছত ছাত্ৰ ছাত্ৰীসকলক ব্যালেন্স কৰিবলৈ ক'ব কোনটো সংখ্যাত দিলে সাধাৰণতে এইটো আমাৰ ব্যালেন্স হয় ছাত্ৰ ছাত্ৰীসকলে চেষ্টা কৰিব প্ৰথমতে ধৰি লওক 6 দিল ব্যালেন্স নহল 5 দিল ব্যালেন্স নহব এনেদৰে চেষ্টা কৰাৰ পিছত যেতিয়া 8 দিব 8 দিয়াৰ পিছত কি হৈ যাব এটো ব্যালেন্স হৈ যাব ইয়াৰ পৰা ছাত্ৰ ছাত্ৰীসকলে বুজিব গতিকে 8 আৰু 8 দুটা সাইডে যে 8 আছে এই দুটা সংখ্যা আমাৰ সমান সংখ্যা যেতিয়া ছাত্ৰ ছাত্ৰীসকলে আৰু এটা বেলেগ সংখ্যা দিব এতিয়া সাপোজ ছাত্ৰ এগৰাকীয়ে 6 দিলে 6 দিয়াৰ পিছত যেতিয়া তেওঁ ব্যালেন্স কৰিবলৈ ক'ব ইয়াতে প্ৰথমতে ধৰি লওক 3 দিল 4 দিব ব্যালেন্স নহব 5 দিব ব্যালেন্স নহব 6 দিব 6 দিয়াৰ লগে লগে এটো কি হ'ব ব্যালেন্স হৈ যাব ইয়াৰ পৰা তেওঁলোকে বুজিব 6 আৰু 6 দুটা সমান সমান সংখ্যা সো ইয়াৰ পিছত তেওঁলোকে সংখ্যা ডাঙৰ আৰু সৰু এই ধাৰণাটো ইয়াৰ জৰিয়তে আপুনি দিব পাৰিব কেনেকৈ দিব প্ৰথমতে আপুনি সাপোজ ইয়াতে 9 দিলে 9 দিয়াৰ পিছত যিকোনো ইয়াতে এটা সংখ্যা দি দিলে 5 দিলে তো আমাৰ কোনফালে বেছি ইয়াতে ফৰ আছে 9 ফালে তললৈ দাবি গৈছে আৰু 5 টো আমাৰ ওপৰত আছে ইয়াৰ পৰা আমি ছাত্ৰ ছাত্ৰীসকলক বুজাই দিব পাৰিম যে 9 সংখ্যাটো ডাঙৰ 5 সংখ্যাতকৈ ডাঙৰ ঠিক একেদৰে যদি আমি 9 টো 8 দিও ইয়াৰ জৰিয়তে আমাৰ এইবাৰো 8 সংখ্যাটো তলফালে নামি আছে আৰু 5 টো ওপৰত আছে গতিকে ইয়াৰ পৰা ছাত্ৰ ছাত্ৰীসকলক বুজাই দিব লাগিব আমি যে 8 5তকৈ ডাঙৰ তাৰ পিছত আমি 7 দিলো তাৰ পিছতো কি হৈ আছে দাবি আছে গতিকে 5 7তকৈ কি হ'ব সৰু হ'ব 5 7তকৈ সৰু অৰ্থাৎ 7 5তকৈ ডাঙৰ এইদৰে ডাঙৰ সৰুটো দিব পাৰে যেতিয়া এনেকৈ আহি তেওঁলোকে 5ত দিব এটো কি হ'ব সমতুল্য হৈ যাব ব্যালেন্স হৈ যাব গতিকে 5 আৰু 5 দুটা সংখ্যা সমান গতিকে এটো আমি এবাৰ লৰাই দিছো 5 টো আমি 3 দিলো 3 দিয়াৰ পিছত কি হ'ব 5 টো 3 দিয়াৰ পিছত 5 টো নামি যাব গতিকে এইবাৰ আমি কি বুজাম ছাত্ৰ ছাত্ৰীসকলক 3 টো সৰু সংখ্যা 5 টো ডাঙৰ অৰ্থাৎ 3তকৈ 5 ডাঙৰ এইদৰে ছাত্ৰ ছাত্ৰীসকলক আমি ডাঙৰ আৰু সৰু সংখ্যা বুজাই দিব পাৰিম কোনটো সংখ্যা কোনটোতকৈ ডাঙৰ
10ত দিব আপুনি 10ত দিয়াৰ লগে লগে আমাৰ কি হৈছে 10ৰ সংখ্যাটো দাবি গৈছে তলফালে এবাৰ আপুনি 7ত দিব বেলেন্স হোৱা নাই গতিকে 7টো ডাঙৰ 10টো আমাৰ ডাঙৰ কোনটো সংখ্যাত কৰি 7 সংখ্যাত কৰি 10 ডাঙৰ 8ত দিব বেলেন্স হোৱা নাই গতিকে 10ত কৰি 8 সৰু 10 ডাঙৰ 9ত দিব বেলেন্স হোৱা নাই 10 ডাঙৰ 9 সৰু এইবাৰ 10ত দিব গতিকে এইবাৰ কি হৈছে বেলেন্স হৈছে গতিকে ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা বুজিব 10 আৰু 10 দুটা সমান সংখ্যা ছাত্ৰ ছাত্ৰীসকলক ইয়াৰ জৰিয়তে আপুনি যোগৰ ধাৰণা কেনেকৈ দিব ধৰা হওক আপুনি প্ৰথমতে 8ত থৈছে 8ত থোৱাৰ পিছত আমাৰ 8টো তলফালে দাবি গৈছে এইটো আপুনি যোগৰ ধাৰণা দিবৰ কাৰণে প্ৰথমতে ছাত্ৰ ছাত্ৰীসকলক 5ত দিব দিল 5ত দিয়াৰ লগে আমাৰ বেলেন্স হোৱা নাই তাৰ পিছত কিহত দিব আপুনি 3 এডাল দি দিব সো 3 দিয়াৰ লগে লগে কি হৈছে 5 + 3 = 8 এইদৰে ছাত্ৰ ছাত্ৰীসকলক বুজাই দিব পাৰিব যদি আপুনি যদি ইয়াতে 4 দি দিয়ে কি হ'ব এইটো তলফালে বাগৰি যাব গতিকে এইটো বেলেন্স হোৱা নাই আপুনি ইয়াতে দি দিব 5 আৰু 3 দিয়াৰ লগে লগে এইটো বেলেন্স হৈছে অৰ্থাৎ 5 + 3 = 8 এইদৰে আপুনি ছাত্ৰ ছাত্ৰীসকলক যোগৰ ধাৰণাটো দিব পাৰিব মই আৰু এটা দেখুৱাই দিছো যদি আপুনি নট দিয়ে বেলেগ বেলেগ সংখ্যাৰে আপুনি দিব পাৰিব নট দিলে আপুনি কি দেখাব পাৰিব এটা আপুনি 3 দেখাব পাৰিব 4ত দিব বেলেন্স নহব 5ত দিব বেলেন্স নহব যেতিয়া আপুনি 6ত দিব কি হ'ব বেলেন্স হ'ব অৰ্থাৎ 6 + 3 = কি 9 হ'ব আৰু আপুনি এইদৰে দেখাব পাৰিব আপুনি 5 দিব এটা আৰু এটাত আপুনি 4 দি দিব সো এইদৰে আপুনি দিলে 5 + 4 = 9 এইদৰে ছাত্ৰ ছাত্ৰীসকলক বুজাই দিব পাৰিব এইটো হৈছে যোগৰ ধাৰণা এতিয়া আপুনি যোগৰ ধাৰণা দিয়াৰ পিছত বিয়োগৰ ধাৰণা কেনেকৈ দিব সো বিয়োগৰ ধাৰণা দিয়াৰ বাবে আপুনি 10 সংখ্যাটো ললে 10ৰ পৰা আপুনি কি সংখ্যা বিয়োগ কৰিব সেই সংখ্যাটোত আপুনি এটা ষ্টিক দি দিলে ধৰি লওক আপুনি 10ৰ পৰা 4 বিয়োগ কৰিব 10 - 4 গতিকে বেলেন্স হোৱা নাই গতিকে ক'ত থলে বেলেন্স হ'ব এতিয়া যদি আপুনি নট থৈ দিয়ে এইটো কোনফালে হেলি যাব তলফালে একেবাৰে হেলি যাব গতিকে বেলেন্স হোৱা নাই 10ৰ পৰা 4 বিয়োগ কৰিছো আমি 8ত থব বেলেন্স নহব 7ত থব এইটো বেলেন্স নহব এডলীয়া হৈ আছে 6ত থব 6ত থোৱাৰ লগে লগে কি হ'ব এইটো বেলেন্স হৈ যাব গতিকে ইয়াৰ পৰা আপুনি বুজাই দিব ছাত্ৰ ছাত্ৰীসকলক 10ৰ পৰা 4 বিয়োগ কৰিলে কিমান হ'ব 6 হ'ব ঠিক একেদৰে মই যদি ইয়াতে নট থৈছো 9ৰ পৰা আপুনি 3 বিয়োগ কৰিব ছাত্ৰ ছাত্ৰীসকলক এবাৰ বেলেন্স কৰিবলৈ দিব সো 9ৰ পৰা 3 বিয়োগ কৰিলে কিমান হ'ব ছাত্ৰ ছাত্ৰীসকলে নিজৰ ইচ্ছা অনুসৰি ইয়াতে ট্ৰাই কৰিব যেতিয়া 9ৰ পৰা 3 গলে 6ত থৈ দিব তেতিয়া এইটো বেলেন্স হৈ যাব আৰু এইদৰে ছাত্ৰ ছাত্ৰীসকলক বিয়োগৰ ধাৰণাটো দিব পাৰিব গতিকে এইবাৰ ছাত্ৰ ছাত্ৰীসকলক আপুনি পূৰণৰ ধাৰণাটো কেনেকৈ দিব এইটো হৈছে ক্লাছ 3 হ'ব আচলতে সো আমি প্ৰথমতে এটা সংখ্যা লৈছো 9 আপুনি 3 ৰে পূৰণ কৰিলে কেনেদৰে দেখুৱাব 3 ৰে আপুনি 3ক আপুনি পূৰণ কৰিব 3ক এডাল দিলে বেলেন্স হোৱা নাই দুডাল দিলে বেলেন্স হোৱা নাই আৰু এডাল দিলে এটা কি হৈছে বেলেন্স হৈছে অৰ্থাৎ 3 লগত 3 পূৰণ কৰিলে কিমান হ'ব 9 হ'ব এবাৰ 10ত দিছো মই 10ক আপুনি পূৰণ হিচাপে দেখুৱাই দিব পাৰিব বেলেন্স নহল 10ক আপুনি কেনেদৰে লিখিব 5ত দিব লাগিব আপুনি ইয়াতে হাইয়েষ্ট আপোনাৰ 4টা ধৰে ইয়াত বেছি নধৰে ভাবিবলৈ দিব পাৰিব 10ত আপুনি 2 ৰে দেখুৱাব পাৰিব 2 × 2 2 × 2 = 4 2 × 3 = 6 2 × 4 = 8 বেলেন্স হোৱা নাই 2 × 5 = 10 বেলেন্স হৈ গৈছে গতিকে 10ক আমি 2 5 × 10 এই হিচাপে দেখুৱাব পাৰো 5 ক'ত পালো আমি ইয়াতে 5 ডাল আমি ইয়াতে ষ্টিক দিছো আৰু অন্য এটা সংখ্যাৰে দেখুৱাব পাৰিম 5 2 × 10 গতিকে 5ত দিম আমি 5ৰ এডাল দিলো বেলেন্স হোৱা নাই আৰু এডাল দিলো এইবাৰ কি হৈছে বেলেন্স হৈছে অৰ্থাৎ 5 2 × 10 এই হিচাপে আপুনি পূৰণৰ ধাৰণাটো ছাত্ৰ ছাত্ৰীসকলক দিব পাৰিব